শিশু দিবস উপলক্ষে 14 নৱেম্বৰ তাৰিখ সোমবাৰে ধুবুৰী জিলাৰ গৌৰীপুৰত দ্বৈত বেডমিণ্টন প্ৰতিযোগিতা অনুষ্ঠিত হৈছে। সভাপতি শ্ৰীযুত প্ৰলয় চক্ৰৱৰ্তী, সম্পাদক শ্ৰীযুত জ্যোতিৰ্ময় চৰকাৰ আৰু স্থানীয় লোকৰ সহায় সহযোগিতাত 14 বছৰ তলৰ বিভিন্ন স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰে। দ্বৈত বেডমিণ্টন প্ৰতিযোগিতাত কৰ্ণজিৎ বৰ্মন আৰু বেণুগোপাল বৰ্মনে ৰাণাৰ্ছ আপ হোৱাৰ বিপৰীতে কৃষানু ডেকা তালুকদাৰ আৰু নয়ন মালিক বিজয়ী ঘোষণা কৰা হয়। এনেধৰণৰ প্ৰতিযোগিতাসমূহে শিশুসকলক আনন্দ দিয়াৰ লগতে মানসিক আৰু শাৰীৰিকভাৱে অধিক শক্তিশালী কৰি তুলিব বুলি আশা কৰিব পাৰি। নিউজ ডেস্ক, ৰিপৰ্ট, ভইচ 24x7।